নমস্কাৰ, আপোনালোকে চাই আছে তাজিবুৰ টেকনলজি ইউটিউব চেনেল। প্ৰিয় দৰ্শকসকল, আজিৰ পুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদিহে চেনেলটো নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। আৰু ভিডিঅ'টো এতিয়ালৈকে লাইক কৰা নাই যদি লাইক কৰি আমাক উৎসাহিত কৰে যেন। আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাইছে কোভিড-19 প্ৰট'কল। নিৰ্ধাৰিত সময়ত মঞ্চত অনুষ্ঠান আৰম্ভ নকৰিলে বাতিল হ'ব জুবিন গাৰ্গৰ সংগীত অনুষ্ঠান। কোভিড-19 পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে বান্ধি দিয়া SOP মানি চলি এইবাৰ বিহুৰ সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰিব যোৰহাট সদৰ বিহু কমিটিসমূহে। প্ৰশাসনে বান্ধি দিয়া সময়ৰ ভিতৰত অনুষ্ঠান সামৰিব পৰাকৈ সন্ধিয়াৰ পৰা সংগীতানুষ্ঠান আৰম্ভ কৰিবলৈ মঞ্চত বিশিষ্ট শিল্পীসহ উপস্থিত নহ'লে অনুষ্ঠান বাতিল কৰিবলৈ বাধ্য হ'ব বুলি ঘোষণা কৰিছে যোৰহাট কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীয়ে। চৰকাৰে বান্ধি দিয়া কোভিড প্ৰট'কল মানি ৰঙালী বিহুৰ সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছে যোৰহাট সদৰ বিহু উদযাপন কমিটিসমূহে। যোৰহাট কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ উদ্যোক্তাসকলে এই সন্দৰ্ভত স্পষ্ট কৰি দিছে নিজৰ স্থিতি। কোভিড প্ৰট'কল মানি নিশা 11:00-12:00 পূৰ্বে সাংস্কৃতিক অনুষ্ঠান সামৰিব যোৰহাট কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনে। অহা 22 এপ্ৰিলৰ নিশা নগৰ যোৰহাটত জিলা ক্ৰীড়া সন্থাৰ খেলপথাৰত অনুষ্ঠিত হ'ব লগা এই বিহু কমিটিৰ মঞ্চত জনপ্ৰিয় কণ্ঠশিল্পী দীক্ষু আৰু 23 এপ্ৰিলত জুবিন গাৰ্গে অনুষ্ঠান পৰিৱেশন কৰিব। কিন্তু এই সংগীতানুষ্ঠান শিল্পীসকলে নিশা চৰকাৰে বান্ধিৰে নিৰ্ধাৰিত সময়ৰ পূৰ্বে সমাপ্ত কৰিব লাগিব বুলি স্পষ্ট কৰি দিছে যোৰহাট কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ উদ্যোক্তাসকলে। ইয়াৰ বাবে শিল্পীসকল যদিহে পলমকৈ মঞ্চত উপস্থিত হয়হি তেন্তে অনুষ্ঠান বাতিল কৰিবলৈ বিহু কমিটি বাধ্য হ'ব বুলি স্পষ্ট কৰি দিছে উদ্যোক্তাসকলে। ইফালে বহুতে এটা গুৰুত্বপূৰ্ণ খবৰ ওলাইছে চৰ্ত সাপেক্ষে অন্য দলৰে মিত্ৰতা আগবঢ়াৰ ইংগিত লুৰিণজ্যোতি গগৈৰ। ইতিমধ্যে সমাপ্ত হৈছে অসম বিধানসভাৰ নিৰ্বাচন। অহা 2 মে'ত ঘোষণা হ'ব অসম বিধানসভা নিৰ্বাচনৰ ফলাফল। ইয়াৰ মাজতে আজি লুৰিণজ্যোতি গগৈ সংবাদ মাধ্যমৰ আগত মন্তব্য প্ৰকাশ কৰে যে অসমত জনগণৰ সুৰক্ষাৰ প্ৰধান। গগৈয়ে কোনো দলৰ লগত চৰ্ত সাপেক্ষে মিত্ৰতা কৰা ইংগিত দিয়ে। তেওঁ কয় যে জনগণৰ স্বাৰ্থক লৈ সকলো সিদ্ধান্ত লোৱা হ'ব। লগতে কয় যে জাতীয় চেতনাৰ সমৃদ্ধ চৰকাৰ কৰাৰ ক্ষেত্ৰত এইবাৰ এই পৰিৱেশত তৈয়াৰ হৈছে। সেই সমগ্ৰ কথাটোত অসম জাতীয় পৰিষদৰ এটা শক্তিশালী ভূমিকা থাকিব। অসম জাতীয় পৰিষদে কিমান সংখ্যক আসন পাম সেয়া কোৱা নাই, কিন্তু 2 মে'ত গম পাব অসমৰ ৰাইজে এটা ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰিছে। কোনো দলৰ লগত চামিল হোৱাৰ প্ৰশ্নত গগৈ কয় যে এতিয়ালৈকে কোনো সিদ্ধান্ত গ্ৰহণ কৰাই নাই, ফলাফললৈ অপেক্ষা কৰক, আপোচবিহীনভাৱে গ্ৰহণ কৰা হ'ব সিদ্ধান্ত। জনতাৰ ওপৰত আস্থা আছে, অসমৰ জনগণৰ প্ৰথম, অসমৰ ভৱিষ্যতক লৈ আমি চিন্তিত, সেই হিচাপে সিদ্ধান্ত ল'ম, আমাৰ মূল জনগণৰ সুৰক্ষিত ভৱিষ্যত, এনেদৰে মন্তব্য কৰে গগৈয়ে। উল্লেখ্য যে নিৰ্বাচনৰ আগত AJPয়ে কোনো ৰাষ্ট্ৰীয় ৰাজনৈতিক দলত যোগদান নকৰাৰ কথা ঘোষণা কৰিছিল। তাৰ পিছতে আজি লুৰিণে এই কৌশলি মন্তব্যই প্ৰশ্ন উত্থাপন কৰিছে বহুতৰ মনত। অখিললৈ সকাহ, জামিনৰ বিৰুদ্ধে কৰা আবেদনৰ কোনো ভিত্তি নাই বুলি গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিলে NR আবেদন। গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰে NR আবেদন। NR-এ অখিল গগৈ চাবুৱা গোচৰ জামিনৰ বিৰুদ্ধে আবেদন দাখিল কৰিছিল। এই আবেদন আজি নাকচ কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে। জানিব পৰা মতে বৰ্তমানৰ পূৰ্ব আদেশে বাহাল ৰখা হৈছে। এই ক্ষেত্ৰত অখিল গগৈ অধিবক্তা কৃষ্ণ গগৈ কয় যে অখিল গগৈক NR-এ 2টা গোচৰ ভিত্তিত গ্ৰেপ্তাৰ কৰিছিল। চান্দমাৰী আৰু চাবুৱা চাবৰ গোচৰত অখিল গগৈক জামিন প্ৰদান কৰা হৈছিল। সেই জামিন নাকচ কৰাৰ বাবে NR-এ গুৱাহাটী উচ্চ ন্যায়ালয়ত এক আবেদন দাখিল কৰিছিল। সেই আবেদন উচ্চ ন্যায়ালয়ে খাৰিজ কৰে আৰু পূৰ্ব আদেশে বাহাল ৰাখিছে। অধিবক্তাগৰাকীয়ে লগতে কয় যে যদি চান্দমাৰী থানাৰ গোচৰত তেওঁ জামিন লাভ কৰে তেন্তে তেওঁ ওলাব পাৰিব। যদি চান্দমাৰী থানাৰ গোচৰত অখিল গগৈ জামিন লাভ কৰে তেন্তে অলপ সহজ হ'ব আমাৰ বাবে। উল্লেখ্য যে অখিল গগৈক মুঠ 12টা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছিল। বাকী সকলোবোৰ গোচৰত জামিন লাভ কৰিছিল গগৈয়ে, কেৱল NR-এ 2টা গোচৰত জামিন লাভ কৰা নাছিল। প্ৰথমে NR-এ চান্দমাৰী থানাত গোচৰ ৰুজু কৰিছিল, পিছত আন এটা গোচৰ ৰুজু কৰিছিল ডিব্ৰুগড় জিলাৰ চাবুৱাত। উল্লেখ্য যে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে হোৱা আন্দোলনৰ সময়ত অখিল গগৈয়ে আৰক্ষীৰ দাঁত ভঙা বুলি চাবুৱাত গোচৰ ৰুজু কৰিছিল। NR-এ এই গোচৰত জামিন লাভ কৰিছিল অখিল গগৈয়ে। এই জামিনৰ বিৰুদ্ধে NR-এ আবেদন দাখিল কৰিছিল আৰু এই আবেদনৰ কোনো স্পষ্ট ভিত্তি নাই বুলি ন্যায়ালয়ে ইয়াক খাৰিজ কৰে। কোৰাণৰ আয়াতে সন্ত্ৰাসবাদ বৃদ্ধি অৰিহণা যোগায় নেকি? দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে কৰিলে আবেদন খাৰিজ। দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে কোৰাণ আয়াতৰ বিৰুদ্ধে দাখিল কৰা আবেদন খাৰিজ কৰে। ইয়াৰ লগতে আবেদনকৰ্তাক 50,000 টকা জৰিমনা বিহে। ইছলামৰ পবিত্ৰ ধৰ্মগ্ৰন্থ কোৰাণৰ আয়াতৰ বিৰুদ্ধে আবেদন দাখিল কৰিছিল উত্তৰ প্ৰদেশৰ চিয়া বাকফা বোৰ্ডৰ প্ৰাক্তন অধ্যক্ষ বজিম ৰিজবিয়ে। তেওঁৰ মতে এই আয়াত অধ্যয়ন কৰাৰ ফলত ছাত্ৰসকল ভুল পথে পৰিচালিত হৈছে। উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ নৰিমনৰ এখন বিচাৰপীঠে এই আবেদনৰ ওপৰত 12 এপ্ৰিল সোমবাৰে শুনানি গ্ৰহণ কৰে। শুনানি প্ৰদান কৰি ন্যায়ালয়ে কয় যে এই আবেদন আধাৰহীন। এই শুনানিৰ সময়ত আবেদনকৰ্তাৰ অধিবক্তাই কয় যে মাদ্ৰাছাত আয়াত পঢ়োৱা হয়, ছাত্ৰ ছাত্ৰীসকলক ইয়াৰ জৰিয়তে ভুল পথ দেখুওৱা হয়, এই আয়াত পঢ়ি আন্তঃৰাষ্ট্ৰীয় স্তৰত সন্ত্ৰাসবাদী বনোৱা হয়, গতিকে মাদ্ৰাছাত এই আয়াত পঢ়োৱা বন্ধ কৰি দিব লাগে। উল্লেখ্য যে কোৰাণ আয়াতৰ
ৱাজিম ৰিজভীয়ে এই আবেদন দাখিল কৰিছিল। তেওঁৰ মতে কৰোণা 26টা আয়াতে সন্ত্ৰাসবাদ জন্ম দিয়াত অৰিহণা যোগাইছে, গতিকে এইসমূহ উঠাই দিব লাগে যাতে সন্ত্ৰাসবাদৰ গতিবিধিৰ লগত মুছলিম সম্প্ৰদায়ৰ লোকৰ নাম জড়িত কৰিব পৰা নাযায়। তেওঁৰ মতে কোৰাণৰ এই 26টা আয়াতৰ পিছতে সংলগ্ন কৰা হৈছিল। লগতে তেওঁ কয় যে সমগ্ৰ কোৰাণত আল্লাহ তালে ভাতৃত্ববোধ, প্ৰেম, ন্যায়, সমতা, ক্ষমা, সহিষ্ণুতা আদিৰ কথা কৈছে, কিন্তু কেৱল মাত্ৰ এই 26টা আয়াতত হত্যা, বিদ্ৰোহ, হিংসা আদিৰ কথা কৈছে। এই আয়াতসমূহৰ ফলত দেশৰ অখণ্ডতা আৰু এটা ক্ষুণ্ণ হৈছে। উল্লেখ্য যে ৰিজভীৰ এই আবেদনৰ বহুতে বিৰোধিতা কৰিছিল, আনকি তেওঁৰ নিজ মাতৃ আৰু ভাতৃয়ে তেওঁৰ লগতে সম্পৰ্ক ছেদ কৰিছিল। চৰকাৰী কৰ্মচাৰীৰ লগতে পেঞ্চনাৰসকলৰ বাবে ভাল খবৰ, এই মাহতে 400 বৃদ্ধিৰ বাবদ দিয়ে। কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ কৰ্মচাৰীসকলৰ বাবে অতি শীঘ্ৰে আহিব পাৰে সুখবৰ, কিয়নো অতি শীঘ্ৰে কেন্দ্ৰীয় চৰকাৰে 50 লাখ কৰ্মচাৰী আৰু 61 লাখ পেঞ্চনাৰৰ DA বৃদ্ধি কৰাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে। চলিত মাহতে চৰকাৰে 400 DA বৃদ্ধিৰ ঘোষণা সম্ভাৱনা আছে, যিয়ে কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ দৰমহা পোনপটীয়াকৈ বৃদ্ধি কৰিব। দৰাচলতে শ্ৰম বিভাগে অল ইণ্ডিয়া উপভোক্তামূলক মূল্যসূচী ঘোষণা কৰিছে, যাৰ দ্বাৰা কেন্দ্ৰীয় কৰ্মচাৰীসকলক আশা প্ৰদান কৰা হৈছে যে তেওঁলোকে DA বৃদ্ধি হ'ব পাৰে, কিয়নো কেৱল AICPIৰ দ্বাৰা নিৰ্ধাৰণ কৰা হ'ব DA ট্ৰেভেল এলাউন্স অৰ্থাৎ TAO 400 বৃদ্ধি কৰা হ'ব। AICPIৰ ওপৰত আধাৰ কৰি কোৱা হৈছে যে চৰকাৰে DA 400 বৃদ্ধি কৰিব পাৰে, যিয়ে কেন্দ্ৰীয় কৰ্মচাৰী আৰু পেঞ্চনাৰসকলক পোনপটীয়াকৈ লাভান্বিত কৰিব। সপ্তম বেতন আয়োগৰ মতে যদি কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ DA 400 বৃদ্ধি হয় তেন্তে তেওঁলোকৰ ট্ৰেভেল এলাউন্স অৰ্থাৎ TA 400 বৃদ্ধি হ'ব। অৱশ্যে কেন্দ্ৰীয় কৰ্মচাৰীসকলক 1 জুলাই 2020ৰ পৰা 1 জানুৱাৰী 2021লৈ DA দিয়া নহ'ব। উল্লেখ্য যে কেন্দ্ৰই 2020 চনৰ এপ্ৰিলত কৰোণা সংকটৰ বাবে DA নিষিদ্ধ কৰাৰ লগতে 2021ৰ জুনলৈ কৰ্মচাৰীসকলক DA দিয়া নহ'ব বুলি ঘোষণা কৰিছিল। লক্ষণীয় দিশটো হ'ল যে এই বৃদ্ধিৰ পাছতে কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ বৰ্তমানৰ DA 17% পৰা 400 বৃদ্ধিৰ পিছতে 21% হ'ব আৰু TA পৰিমাণো 400 বৃদ্ধি হ'ব। ইয়াৰ ফলত কৰ্মচাৰী দৰমহা আৰু পেঞ্চনধাৰী পেঞ্চন বৃদ্ধি হ'ব, যিহেতু কেন্দ্ৰীয় কৰ্মচাৰীসকলক বৰ্তমানেও DA আৰু DR পৰিশোধ কৰা হোৱা নাই। তেনেস্থলত EA দিব কৰ্মচাৰীসকলক সকাহ। আজমলৰ বিৰুদ্ধে তৰা গোচৰ উঠাই ল'লে ৰকিবুল হুছেইনে ক'লে, এতিয়া আমাৰ মাজত একো অমিল নাই। আজমলৰ লগত আগতে অলপ মনৰ কোচাকুচি আছিল, কিন্তু এতিয়া আমাৰ মনত একো অমিল নাই, সেয়ে আজমল ডাঙৰীয়াৰ বিৰুদ্ধে নগাঁও আদালতত থকা গোচৰ প্ৰত্যাহাৰ কৰিছোঁ। এই মন্তব্য প্ৰাক্তন মন্ত্ৰী তথা চামগুৰি বিধায়ক ৰকিবুল হুছেইনৰ। UDFৰ প্ৰধান বদৰুদ্দিন আজমলৰ বিৰুদ্ধে 2018 চনত তৰা মানহানি গোচৰ প্ৰত্যাহাৰ কৰি ৰখিবলৈ কয়। এইবাৰ কংগ্ৰেছ UDFৰ নেতৃত্বত মহাজোঁটে অসম চৰকাৰ গঠন কৰাটো নিশ্চিত। আমি চৰকাৰ গঠন কৰি অসমৰ ৰাইজৰ উন্নয়নৰ বাবে কাম কৰিম। আনহাতে হস্তদিঙৰ বাবে ৰাজস্থানলৈ অসমৰ মহাজোঁটৰ বিধায়ক পঠাইছে নেকি বুলি সোধা প্ৰশ্ন উত্তৰ ৰখিবলৈ কয়। বিজেপিৰে বিধায়ক কংগ্ৰেছলৈ আহিবলৈ সাজু হৈ আছে, তেওঁলোক ৰাজস্থানলৈ ফুৰিবলৈহে গৈছে। ইপিনে কাৰো নাম নোলোৱাকৈ বিজেপিৰ দুগৰাকী নেতাক সমালোচনা কৰি কয় যে বিজেপিৰ মাজত এতিয়া মুখ্যমন্ত্ৰী আসনক লৈ তীব্ৰ যুঁজ চলিছে। 1 নম্বৰ মুখ্যমন্ত্ৰী আৰু 2 নম্বৰ মুখ্যমন্ত্ৰীৰ মাজত দুয়োজনে দুয়োজনক চিপৰাং মাৰিবলৈ সাজু হৈ আছে, সেই অসমত কোনো পৰ্যায়ত বিজেপি চৰকাৰ আৰু নাহে। উল্লেখযোগ্য যে বিগত বছৰলৈকে আজমল আৰু ৰকিবুলৰ মাজত থকা সংঘাতে সংবাদ মাধ্যমৰ দৃষ্টি আকৰ্ষণ কৰিছিল, যদিও এইবেলি নিৰ্বাচনত হোৱা মিত্ৰতাৰ পিছতে দুয়োটে মাজত ঘনিষ্ঠতা বৃদ্ধি পোৱা দেখা গৈছে। তীব্ৰ গতিত বৃদ্ধি কৰোণা, নাৰায়ণপুৰত গণসংক্ৰমণ, একেটা পৰিয়ালে কেইবাজনো আক্ৰান্ত। নাৰায়ণপুৰত আজিৰ দিনটোত 5 জনকৈ লোকৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ। একেটা পৰিয়ালৰ মাতৃ আৰু 2গৰাকী জীয়ৰী দেহত ধৰা পৰিছে এই ভাইৰাছ। নাৰায়ণপুৰৰ কমলপুৰ লক্ষ্মী শইকীয়া নামৰ 34 বছৰীয়া মহিলাগৰাকী আক্ৰান্ত হোৱাৰ পিছত তেওঁৰ 2গৰাকী জীয়ৰী ক্ৰমে পৰিস্মিতা আৰু ববিস্মিতা শইকীয়াৰ দেহত ধৰা পৰিছে কৰোণা। দীৰ্ঘদিন ধৰি নাৰায়ণপুৰৰ জখৰীত ভাড়াঘৰত আছিল মহিলাগৰাকী, বুকুৰ বিষত আক্ৰান্ত হৈছিল মহিলাগৰাকী। আজি ঢলপুৰ সামূহিক স্বাস্থ্যকেন্দ্ৰত কোভিড টেষ্ট কৰাত তেওঁৰ দেহত ধৰা পৰে কোভিড পৰিস্থিতি। নিজ ঘৰতে থকা মহিলাগৰাকীৰ কৰোণা আক্ৰান্তৰ খবৰ বিয়পি পৰাত চিন্তিত হৈ পৰিছে অঞ্চলটোৰ লোকসকল। ইফালে উত্তৰ প্ৰদেশৰ পৰা লখিমপুৰত প্ৰৱেশৰ পথত ৰেপিড টেষ্টৰ সময়ত নাছিম আলী 8-24 আৰু গোপৰাম 16 বছৰ নামৰ দুজন দেহতো ধৰা পৰিছে এই ভাইৰাছ। আক্ৰান্ত গোপৰাম নাছিম আলীক লখিমপুৰ মেডিকেল কলেজলৈ প্ৰেৰণ কৰাৰ লগতে লক্ষ্মী শইকীয়া আৰু তেওঁৰ 2গৰাকী জীয়ৰী ক্ৰমে পৰিস্মিতা আৰু ববিস্মিতা শইকীয়া হোম আইচলেশ্যন ব্যৱস্থা ৰাখিছে। ইফালে 24 ঘণ্টাৰ বাবে মমতা বেনাৰ্জীক নিৰ্বাচনী প্ৰচাৰত নিষেধাজ্ঞ। নিৰ্বাচনী প্ৰচাৰৰ ক্ষেত্ৰত পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক নিষেধাজ্ঞা জাৰি কৰিছে নিৰ্বাচন আয়োগে। 24 ঘণ্টাৰ বাবে জাৰি কৰিছে এই নিষেধাজ্ঞা। 12 এপ্ৰিলৰ নিশা 8 বজাৰ পৰা 13 এপ্ৰিলৰ নিশা 8 বজালৈ নিৰ্বাচনী কোনো সভা প্ৰচাৰত অংশ ল'ব নোৱাৰিব মমতা বেনাৰ্জীয়ে।
নির্বাচন আচরণ বিধি উলংঘা করার বাবে এই সিদ্ধান্ত লৈছে নির্বাচন আয়োগে। বিহু আয়োজনের ক্ষেত্রে কঠোর নীতি নির্দেশনা, কহরা বসন্ত উৎসবের সমিতির বিহু অনুষ্ঠান বাতিল। বিহুর অনুষ্ঠান আয়োজন করার ক্ষেত্রে রাজ্য সরকারে জারি করে কঠোর নীতি নির্দেশনাক লৈ বিহু সমিতিয়ে সম্মুখ সমস্যার সম্মুখীন হয়েছে। রাজ্য সরকারের এনে নীতি নির্দেশনাক লৈ এটা বিপাঙত পড়েছে বিহু কমিটিসমূহ। ইয়ার মাজতে এটা ক বিহুর প্রাক মুহূর্তত কাজিরঙাস্থিত কহরা বসন্ত উৎসব কমিটিয়ে বিহু অনুষ্ঠান বাতিল করেছে। সকল প্রস্তুতি সম্পন্ন করার পিছনে বিহু কমিটি অনুষ্ঠান বাতিল করবলে বাধ্য হয়। এই সন্দর্ভত অনুষ্ঠিত সংবাদমেল কমিটির বিষয়ববীয় কয় যে সরকারে জারি করা নীতি নির্দেশনা মানি বিহু পতা অসম্ভব হব।